হিন্দু স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেললৈ। সবমানি ভিকল এটা বহুতে ভাল খবর আহিছো আপোনালোকৰ মাজলৈ। এয়ারপোর্ট অথরিটি অফ ইন্ডিয়া ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে আৰু এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ হলে আপোনালোকৰ মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, কিমান বয়স লাগিব, কেতিয়া পৰা এপ্লাই হ'ব, এপ্লিকেশ্যন ফিজ কিমান কাটিব লাগিব, সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিওটোৰ জৰিয়তে জনাম। সো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাজনলৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। সবলমানি ভিসকল এপ্লাই কৰা লিংক মই ভিডিঅ' ডেসক্রিপশ্যনত দিয়া আছে, তাত গৈ পিনে আপোনালোকে বিন্দাস এই পদবিলাকৰ এপ্লাই অনলাইন আৰু লগতে আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন আপোনালোকে ভালকে পঢ়ি চাব পাৰিব। এয়াৰপোর্ট অথৰিটি অফ ইণ্ডিয়া ফালৰ পৰা পুনৰ নতুনকৈ পদ মুকলি কৰা হৈছে। 400টা পদ মুকলি কৰা হৈছে। কেটেগৰিজত আছে আপোনালোকৰ এই ভেকেঞ্চিখিনি ইউ আৰ কাৰণে, মানে আৰ এ যাবৰ কাৰণে 163টা পদ আছে, আৰু ই ডাব্লিউ এছৰ কাৰণে আছে 40টা, অ' বি চি এন চি এলৰ কাৰণে আছে 108 আছে, এছ চি কাৰণে আছে আপোনালোকৰ 59টা, আৰু এছ টি কাৰণে আছে 30টা, আৰু পি ডাব্লিউ ডি কাৰণে আছে 4টা। টোটেল আপোনালোকে পদ দেখিবলৈ পোৱা যাব 400। কেটেগৰি ৱাইজৰ ভেকেঞ্চিখিনি আপোনালোকক মই ডিটেইল সহকাৰে আপোনালোকক জনালোঁ। আৰু নেক্সট হৈছে আপোনালোকৰ এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়সৰ সময়সীমা 18-27লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। 18 বছৰৰ পৰা 27 বছৰলৈকে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ এজ ৰিলেকশ্যন দিয়া হৈছে অ বি চি এম অ' বি চিবিলাকৰ কাৰণে, মানে অ' বি চি এন চি এলখিনিৰ কাৰণে আপোনালোকৰ 3 বছৰ এজ ৰিলেকশ্যন দিয়া হৈছে, আৰু যোনসকল কেণ্ডিডেট এছ টি এছ চি হয় তেওঁলোকৰ কাৰণে 5 বছৰ এজ ৰিলেকশ্যন দিয়া হৈছে, আৰু যোনসকল কেণ্ডিডেট পি ডাব্লিউ ডি হয় দিয়া হৈছে। এইখিনি আপোনালোকৰ বয়সৰ সময়সীমাৰ বিষয়ে আপোনালোকে গম পালে। নেক্সট হৈছে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন। এই পদবিলাকত এপ্লাই অনলাইন কৰিবলৈ হ'লে আপোনালোকৰ ফুল টাইম ৰেগুলাৰ বেচেলাৰ ডিগ্ৰী অফ 3 ইয়েৰ্ছ ইন চায়েন্স আপোনালোকৰ থাকিব লাগিব, আৰু লগতে ফিজিক্স এণ্ড মেথমেটিক্স আপোনালোকৰ থাকিব লাগিব, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। নাইবা আপোনালোকৰ ফুল টাইম ৰেগুলাৰ বেচেলাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং ইন এনি ফিজিক্স মেথমেটিক্স যদিহে আপোনালোকৰ আছে, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই কৰিব পাৰিব। এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ বিষয়ে আপোনালোকে গম পালে। নেক্সট হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজ আপোনালোকে যোনসকল কেণ্ডিডেট এছ টি এছ চি ফিমেল কেণ্ডিডেট হয় তেওঁলোকে এপ্লিকেশ্যন ফিজ কাটিব লাগিব 81 টকা আপোনালোকে এপ্লিকেশ্যন ফিজ কাটিব লাগিব, আৰু যোনসকল কেণ্ডিডেট অ' বি চি জেনেৰেল কেণ্ডিডেট হয় তেওঁলোকে 1000 ৰুপিজ আপোনালোকে পে'মেণ্ট কাটিব লাগিব, আৰু পি ডাব্লিউ ডিবিলাকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ কাটিব নালাগে, আৰু পে'মেণ্ট মোড আপোনালোকে অনলাইন যোগেদিহে আপোনালোকে পে'মেণ্টটো আপোনালোকে কাটিব পাৰিব। অ' বি চি আৰু জেনেৰেল কেণ্ডিডেটবিলাকে 1000 ৰুপিজ আপোনালোকে কাটিব লাগিব পে'মেণ্ট। তাৰপৰা নেক্সট হৈছে আপোনালোকৰ এপ্লাই অনলাইন। এপ্লাই অনলাইন আপোনালোকৰ 15 জুন 2022, 15 জুনৰ পৰা আপোনালোকৰ এই পদবিলাকৰ এপ্লাই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ আছে, আৰু লাষ্ট ডেট আপোনালোকৰ 14 জুলাই 2022, 14 জুলাইলৈকে আপোনালোকে এই পদবিলাকৰ এপ্লাই অনলাইন প্ৰক্ৰিয়া চলি থাকিব। যদিহে আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে, তেতিয়াহ'লে আপোনালোকে এই পদবিলাকত এপ্লাই অনলাইন কৰিব পাৰিব। এয়াৰপোর্ট অথৰিটি অফ ইণ্ডিয়া ফালৰ পৰা যি পদ মুকলি কৰা হৈছিলে এই পদবিলাকৰ সকলোবিলাকৰ ডিটেইলছ সৈতে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনালোঁ। যদিহে আপোনালোকৰ কোৱালিফিকেশ্যন মিলে, তেতিয়াহ'লে মই লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, সকলোবিলাকৰ ডিটেইলছ আপোনালোকে চাই পিনে বিনাছ আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে, সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক। আজিলৈ বাই। জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।